friends, কি খবৰ সকলোৰে আশা কৰো সকলোৱে ভালে কুশলে আছে ওয়েলকাম অৰ ওয়েলকাম বেক টু মাই চেনেল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু যি সকলে আজি নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে তেওঁলোকক ওয়েলকাম জনাইছো সো ফ্ৰেন্ডস আজি বহু দিনৰ মূৰত ভিডিও দিবলৈ লৈছো আসলতে বহুত কিছুমান কাম আছিলে আৰু লগতে মোৰো ইমান এটা মানে শৰীৰটো ভাল নাছিলে সো হেবে দিব পৰা নাছিলো গতিকে বিশেষ পলম নকৰে আজিৰ ভিডিওটো আৰম্ভ কৰোঁ সো আপোনালোকে দেখাই পাইছে থাম্বনেইলখন আজি এটা মিক্স হল লৈ আহিছো এনেটো মই সচৰাচৰ মিশো মেখেলা চাদৰ হল এটা টপিকত ভিডিও বনাও বাট আজি মই মানে মিক্স কিছুমান যিবোৰ মই নতুনকৈ পাৰচেজ কৰা আৰু শ্বেয়াৰ কৰিবলৈ লৈছো আশা কৰোঁ আপোনালোকে ভিডিওটো ভাল পাব চাই গতিকে প্ৰথমতে মই পাৰচেজ কৰিছো এটা এনেকুৱা ব্লেক কালাৰৰ লেডাৰৰ বেগ হয় আৰু সাকে এইটো বেগ মাজতে বহুত ট্ৰেন্ডিংতো আছিলে আৰু বহুতে লৈছেও বাট মই মানে লোৱা নাছিলো সো বেগখন খুবই ধুনীয়া হয় বহুত এফৰ্ডেবল হয় 300ত আপোনালোকে পাই যাব বেগখন আৰু প্ৰাইচবোৰ মই ওপৰত মেনশন কৰি দিম যদিও মোৰ একজাক্ট প্ৰাইচবোৰ মনত নাই গতিকে আপোনালোকে দেখা পাইছে এনেকুৱা ধৰণৰ লেডাৰটো হয় পেটাৰ্নটো এনেকুৱা ধৰণৰ থাকিব আৰু একদম ফ্ৰন্টত আপোনালোকে এটা এনেকুৱা লেস পাব এনেকুৱা মাল্টি কালাৰৰ সো খুবই ধুনীয়া লাগিছে আৰু লগতে ভিতৰত তিনিটা কম্পাৰ্টমেন্ট এনেকৈ থাকিব এটা দুটা আৰু তিনিটা আৰু গাইস এই বেগখনৰ ভালেকেইটা মানে ভেৰাইটিজ কালাৰ্স আছে সো আপোনালোকে ব্লেকৰ বাহিৰে যদি বেলেগ বিচাৰে দেন ল'ব পাৰিব আৰু গাইস বহুত লাইট ওয়েট হয় বেগখন আৰু ইয়াৰে ভিতৰৰ যোনটো মেটেৰিয়েল দিয়া আছে সেই মেটেৰিয়েলটো কিন্তু খুবই ধুনীয়া হয় আৰু বাকি চেইনৰ কোৱালিটিও খুবই ধুনীয়া হয় আৰু যদি আপোনালোকে এনেকুৱা বেগ কেৰি কৰিব বিচাৰে ল'ব পাৰিব কাৰণ এনেকুৱা বেগত ভালেইবিলাক নথিপত্ৰ বা আমাৰ ছোৱালী মানুহৰ যিমানখিনি মানে মেকআপৰ বস্তু হওক চাৰ্জাৰ মানে বহুত বস্তু ইয়াতে ধৰিব সো আপোনালোকে যদি বিচাৰে দেন ডেফিনেটলি এনেকুৱা ল'ব পাৰে সো ফ্ৰেন্ডস ইয়াৰে পিছত মই দুখন মেখেলা চাদৰৰ লগত পিন্ধিব পৰাকৈ সিঙ্গেল চাদৰ লৈছো সো প্ৰথম চাদৰখন হ'ল এনেকুৱা মুগা চাদৰ ৰিহা চাদৰ হয় যদিও বা অৰিজিনাল নহয় কিন্তু ইয়াৰে যোনটো মেটেৰিয়েল খুব ধুনীয়া হয় আৰু লগতে আপোনালোকে চাব পাৰে বহুত শাইন কৰিছে একদম অৰিজিনাল নিচিনাই লাগিছে সো গোটেই চাদৰখনতে আপোনালোকে এনেকুৱা সৰু সৰু গোল্ডেন আৰু ৰেড কালাৰত এনেকুৱা বুটা বসা ফুলৰ ডিজাইন পাব আৰু এনেকুৱা ধৰণৰ ডিজাইনটো আৰু খুবই আহল বহল হয় চাদৰখন মানে আপোনালোকে যদি আমাৰ হেলথিও হয় কোনোবাই তেতিয়াও ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু এনেও ৰিহা চাদৰবোৰ মানে যিকোনো মেখেলা চাদৰৰ লগত ভালেই লাগে পিন্ধাৰ পিছত আৰু লগতে পাৰিটো এনেকুৱাকৈ থাকিব আৰু ইয়াৰে পিছৰ চাদৰত এনেকুৱা ধৰণৰ আপোনালোকে বৰ্ডাৰত এনেকুৱা এটা ৰঙা ৰঙৰ এমব্ৰয়ডাৰী ওয়াৰ্ক পাব আৰু সো আপোনাৰ কোৱালিটিটো মোৰ খুবই ধুনীয়া লাগিছে গতিকে খুবই আহল বহল হয় দোকানত I think 500 মান তো ল'বই তাৰে কম নাপাব বাট মিশোত এটা কম প্ৰাইসত ইমান ধুনীয়া এখন পোৱা গৈছে যদি আপোনালোকে বিচাৰে ল'ব পাৰিব যাৰ যাৰ ৰিহা চাদৰ নাই আৰু আসলতে যিবিলাক টছ ৰিহা হয় পিয়ৰ টছৰ সেইবোৰতো বহুত দাম এখন পিয়ৰ টছৰ ৰিহাৰ দাম চাগে 3000ৰ ওপৰতো হৈ যাব পাৰে বা যিসকলে ভাবে যে ইমান দামী নলওঁ অকণমান এনেকুৱা ধৰণৰ হ'লেই হৈ যাব সো তেওঁলোকৰ বাবে এইখন একদম পাৰফেক্ট হয় সো ইয়াৰে পিছত আছে আকৌ এখন সিঙ্গেল চাদৰ এখন হোৱাইট কালাৰত আছে মানে পাটৰ চাদৰ নিচিনা আৰু গতিকে এইখনো খুবেই ধুনীয়া আহিছে আৰু আমিও যেহেতু কৰাস গান গাওঁ গ্ৰুপ সং গা বিহুবোৰত তেতিয়া মানে এনেকুৱা ধৰণৰ ৰিহাবোৰ বহুত দৰকাৰ হয় আৰু অৰিজিনালটো এনেকুৱা পাটৰ চাদৰবোৰৰো বহুত দাম হয় বাট এইখন মোৰ খুবেই ধুনীয়া লাগিছে এনেকুৱাকৈ থাকিব ডিজাইনখিনি মানে চাদৰৰ একদম আচলৰ এনেকুৱাকৈ থাকিব আৰু লগতে আৰু গোটেই চাদৰখনতে এনেকুৱা সেম আপোনালোকে সৰু সৰু গোল্ডেন ৰেডত বুটা বসা ফুল পাব গোটেই চাদৰখনতে এনেকুৱাকৈ থাকিব আৰু খুবেই আহল বহল হয় চাদৰখন মই অকমান দূৰৰ পৰা দেখুৱাইছো গতিকে এখনো আপোনালোকে যদি বিচাৰে ল'ব পাৰে বিকজ এই হোৱাইট চাদৰবোৰ আমি যিকোনো মেখেলা চাদৰৰ লগত পিন্ধিব পাৰোঁ ধুনীয়া মেচিং হৈ যায় আৰু সো এনেকুৱাকৈ থাকিব চাদৰখন সো ফ্ৰেন্ডস ইয়াৰে পিছত মই লৈছিলোঁ এখন সিম্পল হোৱাইট কালাৰত থকা শাড়ী আৰু আপোনালোকে দেখা হৈছে ডিজাইনটো অকমান বক্সৰ ডিজাইনত আছে আৰু ওপৰত অকমান এনেকুৱা ধৰণৰ ওয়াৰ্ক কৰা আছে আৰু গোল্ডেনত
সো এখন বহুত সিম্পল শাড়ী হয় মই মানে যেহেতু অকমান ভিডিও বনাই থাকো সো সেইবোৰ লৈছিলো আৰু এনেকুৱা শাড়ীবোৰ আসলতে মন্দিৰ চন্দিৰত লৈ যাব খুব ধুনীয়া হয় শাড়ীখন অবভিয়াসলি অকমান পাতল হয় বাট ধুনীয়াকে পিন্ধিলে ভাল লাগিব আৰু লগতে ইয়াৰে ফলছবোৰ লগালে ভাল লাগিব শাড়ীখন মই বহুতকে পিন্ধা দেখিছিলো শাড়ীখন গতিকে বহুত সিম্পল হয় গুটি শাড়ীখনতে আপোনালোকে এই ধৰণৰ বক্স ডিজাইনটো মানে পাই যাব আৰু সো এনেকুৱাকে থাকিব শাড়ীখনত আৰু আসলতে এইবোৰ সামাৰ সিজনত পিন্ধি কিন্তু এনেকুৱা শাড়ীবোৰ বেছি আৰাম পোৱা যাব আৰু বৰ্ডাৰটো গোল্ডেন কালাৰত এনেকুৱাকে থাকিব সো ফ্ৰেন্ডছ ব্লাউজ পিচটো কিন্তু খুবেই ধুনীয়া হয় গোল্ডেন কালাৰত আছে প্লাস পিচটো মেটেৰিয়েলটো মানে বহুত ধুনীয়া হয় সো এনেকুৱাকে থাকিব গোটেই ব্লাউজটো মানে প্যাটাৰ্নটো এনেকুৱা সো গাইজ মই ভাবিছো যে ইয়াৰে এটা মই ব্লাউজ ষ্টিচ কৰাই লম আৰু গোল্ডেন কালাৰৰ ব্লাউজ ব্ল্যাক বা হোৱাইট এইবোৰ মানে যিকোনো শাড়ী মেখেলা চাদৰৰ লগত মেচ হৈ যায় সো ভাবিছো এইটো এটা ধুনীয়াকে মানে এটা পেডেড ব্লাউজ ষ্টিচ কৰাম সো আহল বহল দিয়া আছে কাপোৰখিনি সো খুবেই ধুনীয়া লাগিছে মোৰ শাড়ীখনতকে মানে ব্লাউজৰ পিচটো বেছি ভাল লাগিছে তাৰে পিছত আজি এইযোৰ আহিছে কুৰ্তি খুবেই ধুনীয়া হয় কালাৰটো মই বহুত দিন আগতে লম ভাবি আছিলো সো প্ৰথমতে মই দেখুৱাও ইয়াৰে কুৰ্তিটো আৰু আপোনালোকে কালাৰটো চাব পাৰে গাইজ খুবেই ধুনীয়া হয় একদম কফিৰ নিচিনা কালাৰটো হয় আৰু লগতে মই ইয়াৰে মই যিমানবিলাক মই কাপোৰ পিন্ধো স্মল সাইজৰ হয় গোটেইবোৰ তথাপি স্মল সাইজৰ পাৰচেজ কৰো বাট আকৌ ষ্টিচ কৰিব লগা হয় অকমান মানে চুজ কৰিবলগীয়া হয় আৰু গাইজ ইয়াৰে কোৱালিটিটো ইমান ধুনীয়া হয় আৰু ইমান এফৰ্ডেবলত ইমান এটা ধুনীয়া কোৱালিটিৰ মানে কুৰ্তি সেট মানে পোৱাটো ইম্পসিবল দোকানত বহুত বেছি দাম ল'ব এইযোৰ কুৰ্তি যদি দোকানত ল'বলৈ যাও আই থিংক 1200 মানে 1000 ৰ ওপৰতো এইযোৰ ল'বই সো আপোনালোকে ফ্ৰণ্টৰ ডিজাইনটো চাব পাৰে অকমান এনেকুৱা ধৰণৰ শেপত আছে পানৰ নিচিনা আৰু লগতে এইবোৰ এমব্ৰয়ডাৰী ওয়াৰ্ক কৰা আছে ইয়াতে পিংক আৰু গোল্ডেনত সো খুবেই ধুনীয়া হয় ইয়াৰে প্যাটাৰ্ন বিলাক ইয়াৰ ডিজাইনটো খুবেই ধুনীয়া লাগিছে আৰু লগতে হাতখন এনেকুৱাকে থাকিব অকমান এনেকুৱা থ্ৰেড ওয়াৰ্ক কৰা আছে সো খুবেই ধুনীয়া হয় আৰু বাকি কুৰ্তিটো ষ্ট্ৰেইট কুৰ্তি হয় আৰু পিছফালৰ নেকৰ ডিজাইনটো এনেকুৱা ইউ শেপত আছে সো খুবেই ধুনীয়া হয় অকমান মই চুজ কৰাই পিন্ধিব লাগিব সো ইয়াৰে পিছত পালাজোটো খুবেই সিম্পল হয় ইয়াত মানে একো ডিজাইন নাই অকমান জাস্ট তলত এনেকুৱা সেম থ্ৰেড ওয়াৰ্কৰ ডিজাইনটো আছে আৰু পালাজোবোৰ এনেকুৱা সিম্পলে থাকে সো খুবেই ধুনীয়া হয় আৰু লগতে ইলাষ্টিক আছে সো ইলাষ্টিক থাকিলে মানে পিন্ধিবলৈ ভাল লাগে আৰু লগতে ইয়াৰ দুপাট্টাখন কিন্তু মোৰ মানে খুব ধুনীয়া লাগিছে ইয়াৰে যোনটো ফ্লোৰেল প্ৰিন্টেড হয় সো খুবেই ধুনীয়া লাগিছে চাব পৰা আপোনালোকে ডিজাইনটো ফুলৰ মানে ডিজাইনটো এনেকুৱাকে থাকিব সো এইযোৰ মই ভাবিছো আহিবলগীয়া শিৱৰাত্ৰিত পিন্ধিম আৰু গতিকে খুবেই ধুনীয়া হয় সো ফ্ৰেন্ডছ ইয়াৰ পিছত আকৌ এটা কুৰ্তা আছে এইটো মই বহুত আগতে লৈছিলো আৰু মোৰ মনত নাই মই এইযোৰ দেখুৱাইছিল নে নাই সো আজি দেখুৱাবলৈ লৈছো এইযোৰ একদম পিওৰ কটনৰ হয় খুবেই ধুনীয়া কোৱালিটিটো ইয়াৰে আৰু এনেকুৱা ধৰণৰ গোটেই কুৰ্তিটোত এনেকুৱা ধৰণৰ প্ৰিন্ট পাব আপোনালোকে দেখা পাইছেনে বহুত সিম্পল হয় এনেকুৱাকে থাকিব ইউ শেপত নেকৰ ডিজাইনটো আৰু লগতে এনেকুৱাকে বাটনছ থাকিব তিনিটা ব্ল্যাক কালাৰত সো এনেকুৱা ধৰণৰ হয় গোটেই কুৰ্তিটোত এনেকুৱা সেম ডিজাইনটো পাব খুবেই ধুনীয়া হয় এইযোৰ মই পিন্ধিছো আপোনালোকে স্ক্ৰিনত চাব পাৰে আৰু গাইজ পিন্ধি বহুত ভাল লাগিছে মানে কাপোৰৰ কোৱালিটিটো খুবেই ধুনীয়া হয় আৰু প্ৰাইস মই পাহৰিছো আপোনালোকে স্ক্ৰিনত চাব পাৰে পালাজোটো এনেকুৱা স্কাই ব্লু কালাৰতে থাকিব সিম্পল আৰু পিছপিনে ইয়াৰে ইলাষ্টিক পাব আৰু সন্মুখত এনেকুৱা দৰি থাকিব আৰু নিজৰ সাইজৰ হিচাপত আপোনালোকে পিন্ধিব পাৰিব আৰু এনেকুৱা থাকিলে মানে ভাল হয় অকমান জুটি মানে সাইজটো ইফাল হয়ও ডাঙৰ সৰু হলেও সো আপোনালোকে পকেট পাব হেতু ইয়াত সুবিধা কৰি দিয়া আছে আৰু দুপিনে সো এনেকুৱাকে থাকিব আৰু তলত অকমান এনেকুৱা থ্ৰেড ওয়াৰ্ক পাব আৰু দুপাট্টাখনো এনেকুৱা সিম্পল প্যাটাৰ্নত থাকিব আৰু গোটেই দুপাট্টাখনতে এনেকুৱা ধৰণৰ সিলভাৰি থ্ৰেড ওয়াৰ্ক পাব আৰু মাজে সো খুবেই ধুনীয়া হয় এইযোৰো যদি আপোনালোকে বিচাৰে ল'ব পাৰিব আৰু তলত অকমান এনেকুৱা ধৰণৰ
লেছ পাই যাব আৰু সো এইযোৰো খুবেই ধুনীয়া সো ইয়াৰে পিছত মই দুটা অভাৰ সাইজৰ শাৰ্ট দেখুৱাবলৈ লৈছো আমাৰ ছোৱালীসকলৰ বাবে সো প্ৰথমটো এইটো যোনটো মই আসলতে এবছৰ না 1.5 বছৰ মান হৈ গ'ল লোৱা সো খুবেই ধুনীয়া কোৱালিটিৰ শাৰ্ট হয় আৰু এইবোৰ বহুত ট্ৰেন্ডিঙত আছে সো আপোনালোকে চাব পাৰে মই আসলতে এনেকুৱা শাৰ্টবোৰ এক্সেল সাইজৰে লওঁ কাৰণ এক্সেল সাইজৰ হ'লে মানে দেখাত এটা ভাল লুক আহি যায় আৰু জিন্স পেন্টৰ লগত যিবিলাক হাই ওয়েষ্টেড জিন্স আছে সেইবোৰৰ লগত পিন্ধিলে আৰু বেছি এটা এলিগেন্ট লুক প্ৰভাইড কৰে গতিকে এনেকুৱা ধৰণৰ পেটাৰ্নটো গতিকে ইয়াতে আপোনালোকে এটা এনেকুৱা প্ৰিন্ট পাব আৰু এনেকুৱা ধৰণৰ প্ৰিন্টটো আৰু অকমান তলতো পাব আৰু এটা সাইড একদম প্লেন আৰু এনেকুৱা কলাৰ থাকিব সো এনেকুৱা যেতিয়া আমাৰ ছোৱালীসকলে বিচাৰে তেতিয়াহ'লে এনেকুৱা অভাৰ সাইজৰ টি শাৰ্ট এটা ল'ব পাৰে সো ইয়াৰ পিছত এটা ৰিসেন্টলি পাৰচেজ কৰা ব্লেক কালাৰৰ এইটো মই এক্সেল সাইজত দিয়া নাই এম সাইজত দিছো এম সাইজ দিলো গাইস মোৰ মানে অকমান ডাঙৰে হয় যেহেতু মোৰ স্মল সাইজ বুৰেই কিমান ডাঙৰ হৈ যায় গতিকে এইটো ব্লেক একদম সিম্পল হয় ইয়াত একো প্ৰিন্ট নাই আৰু বহুত সিম্পল হয় এইটো মই ৰিসেন্টলি লোৱা মানে আজি আহিছে এইটো সো ফ্ৰেন্ডস এইখিনি আছিল আজিৰ ভিডিওটোৰ টপিক এটা মিক্স হল যেটো মই এনেকে নবনাও বাট আজি ভাবিলে বা ট্ৰাই কৰি চাও আৰু আপোনালোকে কেনেকুৱা বুলি ভিডিওটো কমেন্ট কৰিবলৈ নাপাহৰিব এন্ড গাইস মই ৰিকুৱেষ্ট কৰো আপোনালোকক যে মোৰ চেনেলটো অকমান গ্ৰো কৰাত আপোনালোকে হেল্প কৰক ভিডিওবোৰ যিমান পাৰে শেয়াৰ কৰক সো see you soon in my next video till then bye bye and take care